অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়া দুইজনকে আমি এটা কথা ক'বলৈ বিচাৰিছো যে ভাষা থাকিলেহে জাতি থাকিব। অসম মাধ্যম আন্দোলনৰ এই সোণালী জয়ন্তী অৰ্থাৎ 50 বছৰ অতিক্ৰম কৰিলে, তাকে উদযাপন নকৰি অসম চৰকাৰে আজি তেওঁলোকে যি অসমীয়া মাধ্যম ভাষা বিৰোধী যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাক আমি বালিপুৰা আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা জনাইছো। লগতে আমাৰ লগত উপস্থিত আছে বালিপুৰাবাসী ৰাইজ, আমি সকলোৱে তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ, ধিক্কাৰ জনাইছোঁ। আৰু লগতে যি ছাত্ৰ সমাজৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰৰ পৰা ইংৰাজী মাধ্যমত যি আমাৰ অসমীয়া ক্ষমা কৰিব আমাৰ যি গণিত আৰু বিজ্ঞান বিষয়ত যি ইংৰাজী মাধ্যম যি জাপি দিছে ছাত্ৰ সমাজত, তাক আমি বালিপুৰা আঞ্চলিক ছাত্ৰ সন্থাই বালিপুৰা চেণ্টাৰৰ মাজমজিয়াৰ পৰা আমি তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ, ধিক্কাৰ জনাইছোঁ। আৰু অনতিপলমে এই সিদ্ধান্ত বাতিল কৰিবলৈ আমি বালিপুৰা আঞ্চলিক ছাত্ৰ সন্থা তথা বালিপুৰাবাসী ৰাইজ বালিপুৰা চেণ্টাৰৰ মাজমজিয়াৰ পৰা দাবী জনালোঁ।